Papa ist ein Chamäleon. Hey, namaskar bondhokol, moi Noyan aru tumalke sai asa mor YouTube channel Noyan Entertainment Rahul Bandhu. মজা ভিডিও এটা লৈ আহিছোঁ আজি মানে ৰাতিপুৱা ৰাতিপুৱা তোমালোকক ভিডিঅ'টো মানে দেখাবলৈ ভাবিলোঁ তো এতিয়া আমি ওলাই আহি আছোঁ মানে চাৰিজন আহি আছোঁ এতিয়া মেডিকেল আছে চাগে দেই মেডিকেল কলনি আচ্ছা মোৰ কেমেৰাটো লৈ মেডিকেল বন্ধুসকল আমি এতিয়া আহি পাই গ'লোহি পাচালি পালোঁ আৰু আগলৈ নাযাওঁগৈ এতিয়া বহুত জোনা বহুত পোহৰ হৈ গ'ল মানে কি আমি 4:30 বজাতে ওলাই আহিছিলোঁ আহি আহি এতিয়াতো কেইটা বাজিলে 7:30 4:30 বাজি গ'ল এতিয়া আমি ইয়াৰ পৰা ঘূৰি দিম ইয়াতে অকণমান দেৰি ৰৈ মানে দেখিছাই নহয় এইফালে 25 ডিচেম্বৰ তোমালোকৰ খ্ৰীষ্টমাছৰ উপলক্ষে মানে এইবিলাক কি কি কৰা হৈ আছে সকলোবিলাক দেখাই আছোঁ আৰু কিমান পাৰোঁ এইফালে নামটো কি কয় নাজানো কিন্তু ফটো মৰাত পূৰা ব্যস্ত হৈ আছে এইফালে সিহঁতক দেখি এতিয়া ময়ো আহি গ'লোঁ মাৰি লওঁচোন একবি অকণমান বহি লওঁ ব্যস্ত নিজৰ নিজৰ ভিডিঅ' বনোৱাত বেছ আমি এতিয়া আহি পাই গ'লোহি এইফালে চক ফুল গছ ইমান ধুনীয়া ফুল তাকে দেখি এজনীক লাগে বোলে আজি কিবা ক'ব নি আপকা মামীক পোচা থাই ফুল এনেকৈ লৈ পোচা থাই আপকা মামীক নেই আপকা ঘৰ আপকা ঘৰ কিধাৰ হে কোধাৰ মে আচ্ছা আচ্ছা পঢ়নে গেলি থাকি আপ জংগল হৈ যাব হৈ যাব ৰোৱা হৈ যাব ৰাস্তাটো কিন্তু বহুত ভাল হ'ল আৰু আগতকৈ এতিয়া আহি ভাল লাগে মানে আৰু সদায় মানে বহুত মানুহ আহে আমাৰ অঞ্চললৈ এতিয়া জানুৱাৰী পাইছেহি ডিচেম্বৰ শেষ হৈছে বহুত মানুহ আহিব ফুৰি ফুৰি ইণ্ডাছ গৈ আছে হেই মোক কেমেৰা নোলাও নেকি আজিকালি অঁ আজিৰ পৰা একদম হাঁহ পালোঁ যেতিয়া একদম কুম্ভকৰ্ণ কেনেকৈ জাগিলে কেনেকুৱা কি হয় পিছত কেনেকুৱা টাইপ হ'ব আজিকালি চাই আৰু ভিডিঅ'টো শেষলৈকে শেষত মানে কি শেষেই হ'ব আৰু এতিয়া কৰিবি এখন এখন ফুল ধুনীয়াকৈ এই কেমেৰা চেমেৰা লৈ গৈ আৰু হাতত গেটৰপৰা লালোঁ এখন আৰু দুখন ডাঙৰ ডাঙৰ গেট বনি আছে এখন হাৰৱে ফালৰ পৰা আৰু এখন এখন অৰুণাচল প্ৰদেশৰ গভৰ্ণমেণ্ট ফালৰ পৰা বনাইছে থেংক ইউ ভিজিট এগেইন অৰুণাচলৰ ফালৰ পৰা মানে এইখন দিয়া হৈছে এখন ফিনিচিং হোৱা নাই এতিয়ালৈকে কাম বাকী আছে আৰু এইফালে ডিব্ৰুগড় আছে আমাৰ 69 কিলোমিটাৰ তিনিচুকীয়া আছে 83 সোণাৰী তিনিচুকীয়া বেছিটো নহয় সোণাৰী বিন্দাচ এইবিলাক কিবা প্ৰচাৰ আছে আমি আমাৰটো আমাৰ ঘৰ বেছি দূৰ নহয় অকণমান দূৰ গ'লে আমি আৰু এতিয়া সেইটো বেছি 10-15 মিনিট লাগিব সুবিধা আছে আজি ভিডিঅ'টো কেনেকুৱা হ'ল মানে একো ধৰিব পৰা নাই গম পোৱা নাই মানে অলপমান হাঁহি ধেমালি এনেকৈ ৰাতিপুৱা সময়খিনি পাৰ কৰি দিলোঁ
আৰু তোমালোকেও কেনেকুৱা পালা ভিডিঅ'টো চাই পিনি জনাবা দেই। এইফালে কিবা কিবা এটা ক'ব লাগিছে, কি ক'ব দিয়া মানে ইয়াৰ ভাগৰ নতুন চেনেল হয়, মোৰ ভাগৰ নতুন চেনেল নতুন মানে হ'ল, বহুত দিন খোলা হ'ল, কিন্তু আমাৰ মানে ভিডিঅ' চিডিঅ' দিয়া নাই, ছাবস্ক্ৰাইবাৰ নাই, কিবা নাই, ইয়াৰ কিবা 300-400 কিবা এটা আছে চামথিং, মোৰ কিবা এটা আছে এনেকুৱা, যদি দুইখিনি মিলা মিছা কৰি দিয়া হয় তেতিয়া আমাৰ মিনিমাম 1000 হ'ব আৰু, ভাল লাগিব, ইমানকৈ হ'লেও ভাল লাগিব, আমাৰ যিহেতু সৰু সৰু ল'ৰা, আমি সৰু সৰু মন, নতুন নতুন ভিডিঅ' বনাইছোঁ, হাঁহিছ সেয়াই আৰু কিনি ক'ম। আৰু বন্ধুসকল, ইয়াৰো চেনেল এটা আছে, চেনেলটোৰ নাম আছিলে সীমান্ত ডাবল চিৰি বুলি, তোমালোকে ছাবস্ক্ৰাইব চাই ল'বা। আৰু সেইখিনিয়ে কৈ আছোঁ, আৰু যদি ইয়াৰ চেনেলটো ভিডিঅ'বিলাক চাই পিনি ভাল পোৱা তেন্তে ইয়াৰ চেনেলটো লাইক কৰি দিবা, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব যিমান যি আছে চব কৰি দিবা। আৰু মানে কি হ'ল, আমি নতুন যিহেতু নতুন বুলি আমাক সহায় কৰিব লাগিব, সেইটো কাৰণে তোমালোকক ভিডিঅ'টো জড়িত অলপমান কিবা এটা ক'লোঁ আৰু। আচ্ছা, ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, ইমানতে শেষ কৰি দিওঁ, কাৰণ আমি এতিয়া ঘৰলৈ গৈ আছোঁ আৰু দেখাবলৈ তেনেকৈ বেলেগনো কি দেখাওঁ, মানে যিবোৰ আছে দেখালোঁৱে, আৰু কিবা থাকিলে মানে পাছত তোমালোকক আকৌ ভিডিঅ' এটা কৰি দেখাই দিম। সকলোবিলাক আছে বাৰু, দেখাবলৈ বহুত ঠাই আছে এতিয়াও, কিন্তু এতিয়া মানে সময়ো নহ'বগৈ চাগে। আৰু মোৰ চেনেলটোলৈ যদি নতুনকৈ কোনোবাই আহিছিলে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, কাৰণ ক'লোৱে নহয় সকলোবিলাক ভিডিঅ'টো মাজতে নতুন হয় যিহেতু আমি দুইজন। আৰু ইয়াৰো মানে মোৰ লগৰজনৰ সীমান্ত ডাবল থ্ৰী বুলি আছে চেনেল এটা, তোমালোকে চাৰ্চ কৰি চাই চাব পাৰা, যদি ভাল পোৱা ভিডিঅ'বোৰ চাই ভালেই লাগিব, নিশ্চয় ভাল ভিডিঅ' বনায় তেখেতেও, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিবা তেখেতকো, আৰু ধন্যবাদ, আৰু বেলেগ একো নকওঁ।